গুড মৰ্নিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? মোৰ ভালেই দে, ভাল মানে দুদিনমান গাটো ভাল নাছিলে, এতিয়া ভাল পাইছোঁ বাৰু। তাৰপিছত বৰষুণৰ বতৰ, যিহেতু বৰষুণো দি আছিলে, সেইটো কাৰণে ভিডিঅ' দিয়া হোৱা নাছিলে, ইমান পেনপেনীয়া বৰষুণ আছিলে ন, সেইটো কাৰণে ভিডিঅ' দিব মন যোৱা নাছিলে, ভিডিঅ' দিয়া নাছিলোঁ বৰষুণৰ কাৰণে। আজি কালি ৰ'দ দিছিলে, আজি আকৌ বতৰটো বেয়া, মানে একদম ঘোপা কৰি আছে বতৰটো। তাকে ভাবিছোঁ এনেকৈ থাকিলেতো নহ'ব, ভিডিঅ' দিবই লাগিব আজি। তাকে এতিয়া সময় হৈছে 9:30, মা স্কুল গ'ল, 7:30 পৰা স্কুল হৈ আছে, মা স্কুল গ'ল, দেউতাৰো মই আছোঁ, মানে ৰাতিপুৱাৰ পৰা একো খোৱা নাই। তাকে ভাবিছোঁ আজি পুৰি আলু ভাজি বনাওঁ বুলি ভাবিছোঁ। মইনো পুৰি আলু ভাজিত মানে পুৰিটোনো কি ক'ম আৰু ন, চবেই বনাব জানেই, মই আলু ভাজিটোনো কেনেকৈ বনাওঁ, মই কি ষ্টাইলতনো বনাওঁ, তাকে আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ। তেন্তে ব'লক দেৰিকৈ নাথাকক, মই ভিডিঅ'টো একেবাৰে আৰম্ভ কৰোঁ। আলু পুৰি ভাজি বনাবৰ কাৰণে মই এনেকৈ আলুকেইটা বইল কৰি ল'ম ফাৰ্ষ্টতে, প্ৰেছাৰত এনেকৈ দি দিছোঁ। ডাঙৰ হ'লে ভাল, মোৰ ওচৰত বেছি ডাঙৰ নাই, সেইটো কাৰণে মই 5টা আলু দি দিছোঁ ইয়াত। এতিয়া আলুকেইটা বইল কৰি লওঁ। মা স্কুল গ'ল, দেউতা আৰু মইহে খাম এতিয়া। দেৰিয়ে হৈছে, মানে এতিয়া চাগে 10টা বাজিবই হ'ল। ইভাগে ধৰক নিজে এনেকৈ বনাই খালে ইমান দেৰি নহয়, ভিডিঅ' বনালেতো দেৰি হয় দিয়কচোন, অলপ দেৰি হয় আৰু মানে পটাপট বনাব লৈছোঁ এতিয়া, যিহেতু 10টা বাজিয়ে গ'ল। আলু পুৰি ভাজি বনাবৰ কাৰণে আলুটো কাটিব নালাগে, মই এনেকৈ দেখুৱাইছোঁ কি কৰিব লাগিব। চব এনেকৈ দিছোঁ, হাতত লৈ অলপ ৰাফকৈ, মানে একেবাৰে পিটিকা টাইপত কৰি নিদিব, অলপমান ৰাফকৈ থ'ব, মানে এনেকৈ থ'ব আলুটো, তেতিয়া ভাল হয় মানে ভাজিখন খাবলৈ। একেবাৰে মানে একদম হেৰি কৰি যদি পিটিকি দিয়ে ন, আলুটো একেবাৰে পিটিকা কৰি একদম পিঠা কৰি দিলে ভাজিখন খাব বেয়া হয়। এনেকৈ ৰাখিব দিছেনে, ইমানটো এনেকৈ ৰাখিলে হ'ব। আলুটো গৰম হৈ আছে, সেইটো কাৰণে ভাঙিব দিগদাৰ হৈ গৈছে। এনেকুৱাকৈ ইমানটোকে এনেকৈ ডাঙৰকৈ ৰাখিব অলপমান। আলুটো দেখিছেনে, 2ডোখৰ বা 3ডোখৰ এনেকুৱা কৰিব, সৰু আলু হ'লে এনেকৈ ডাঙৰকৈ থ'লে ভাল আৰু। এনেকৈ ডাঙৰ ডাঙৰকৈ ভাঙি ল'ব, সৰুকৈ নিদিব দেই একেবাৰে, একদম মানে যোনটো আমি পিটিকা কৰোঁ যে, পিটিকা কৰোৱাৰ নিচিনাকৈ আলুটো ভাঙি নিদিব, হাতেৰে বেছ কৰিব, গতিকে এনেকৈ থ'ব, তেতিয়া ভাল মানে ভাজিখন খাবৰ কাৰণে। দি দিলোঁ গেছত, কেৰাহী গৰম হৈ গ'ল, এতিয়া ইয়াত তেল দি দিছোঁ। ডাইৰেক্ট ঘিউটো বনাব পাৰে, মই ঘিউটো এনেকৈ ইয়াত দিয়া নাই, পিছত কেনেকৈ দিম দেখুৱাম বাৰু আপোনালোকক। এতিয়া মই মিঠাতেলে দি লৈছোঁ। এতিয়া ইয়াত দেখিছেনে, কেৰাহীত তেল গৰম হৈ গৈছে। এতিয়া ইয়াত মই জিৰা কেইটামান দি দিছোঁ। এয়া দেখিছেনে, কুকুৰাটো চুৰিলে, আৰু লগতে এয়া দিছোঁ ইলাচি 2টা, লং 1টা আৰু ডালচেনি এডোখৰ দি দিছোঁ। এতিয়া ইয়াত মই দেখিছেনে, পিঁয়াজ এটা কাটি থৈ দিছিলোঁ, ইয়াত দি দিছোঁ। এতিয়া পিঁয়াজটো কটাটো নেদেখুৱালোঁ আৰু, আগতে কাটি মেলি ৰেডি কৰি থৈ দিছিলোঁ, আপোনালোকক কিনো কাটি দেখুৱাম, সেইটো কাৰণে এনেকৈ দিয়াই দেখুৱাই দিছোঁ আৰু কাটি পিনি। আৰু এতিয়া দিম ইয়াতে একদম মেইন এইটো দিছোঁ, ৰচুন আদা পেষ্ট 1 চামুচ, 1 চামুচে দিব, তাতকৈ বেছি নিদিব। আৰু এতিয়া দিম ইয়াত 4টা জলকীয়া, এই জলকীয়া 4টা এনেকৈ কাটি লৈছোঁ, কাটি পিনি ইয়াতে দি দিছোঁ। যোনে যোনে জ্বলা খায় আৰু জ্বলা দিব পাৰে। এতিয়া পিঁয়াজখিনি মই এনেকৈ সিজিব দিম, অলপ টাইম মানে সিজিব দিম, অকণমান ৰঙচুৱা ৰং এটা পৰিব দিম। তাৰপিছতে ইয়াত মই বিলাহী পেষ্টটো দি দিম। আপোনালোকে বিলাহীটো কাটি পিনিও দিব পাৰে দেই, সৰু সৰুকৈ কাটি লৈ পিনি এনেকৈ পিঁয়াজৰ লগত তেলত এনেকৈ দি দিব পাৰে, তাৰপৰা পানী দি সিজাই দিব পাৰে। মোৰ মানে আজি টাইম নাই, কৈছোঁ আপোনালোকক, যিহেতু 10টা বাজিয়ে গ'ল, তেনেকৈ কৈ দিবলৈ দেৰি হ'ব। এয়া দিছেনে, বিলাহী পেষ্টটো বনাই ল'লোঁ, পেষ্টটোৰ লগতে এটা পিঁয়াজ দি থৈ দিছোঁ, আৰু অলপমান এডোখৰ আদা দি পিনি পেষ্টটো বনাই লৈছোঁ।
মোৰ ভিডিঅ' বনালে সদায় থাকিবই আৰু জেঠী ছাগলী কুকুৰা মানে চৰাই এইবোৰ ঢেৰ থাকিবই আৰু মাত শুনিবই হয়নে আপোনালোকে বাৰু এতিয়া ইয়াত নিচিনা পেষ্টটো দি দিওঁ বলক এতিয়া পেষ্টটো দি দিলোঁ পেষ্টটো দি পিনি অলপমান দেৰি ভালকৈ লৰাই ল'ম বিলাহীখিনি এনেকৈ লৰাই পিনি ভালকৈ মিক্স কৰি লৈছোঁ দেখিছেনে ৰ'দ দিছে যিহেতু আজি ইয়াৰ পৰা একদম চৰাই চিৰিকটিবিলাকো ভাল পাইছে চিঞৰিছে তেহেঁতি মানে চবৰে মানুহৰ মনটো ভাল লাগিছে দিয়কচোন আজি ৰ'দটো ওলোৱা দেখি এতিয়া বিলাহীখিনি ভালকৈ মিক্স কৰি ল'লোঁ এয়া দিছেনে এতিয়া ইয়াত অলপমান মছলা দিব লাগিব মছলা মানে বিশেষ বেছি দিব নালাগে এয়া দিছেনে ধনিয়া গুটি আনি পিনি এনেকৈ ঘৰতে পিচি লৈছিলোঁ একেবাৰে গুড়ি কৰি দিয়া নাই অলপমান ৰাফ কৰি থ'ব তেনেকৈ দিলেহে মানে টেষ্টটো উঠে আৰু খাই বেছি ভাল লাগে আমাৰ মানে মছলাটো কিনা নহয় ঘৰতে আমি কিনি আনি ধুই মেলি ভালকৈ ঘৰতে এনেকৈ খুন্দি লওঁ অকল ৰেড চিলিটোহে কিনা হয় এয়া দিছেনে ৰেড চিলি পেকেটটো সেইটো কাৰণে ইয়াত ৰেড চিলি অলপ দি দিছোঁ জ্বলাটো খাই যোনে বেছি ভাল পায় সৰহকৈ দিব পাৰে আমাৰ জ্বলাটো খোৱা হয় সেইটো কাৰণে অলপ বেছিকৈ দিছোঁ জ্বলাটো এতিয়া ভাজিখিনি ভালকৈ মিক্স কৰি পিনি ইয়াত মেইন বস্তুটোৱে দিব আছে নহয় ৰ'ব ইয়াত দিছেনে হালধি নিমখ দিবলৈ আছে এই হালধি আধা চামুচ দি দিছোঁ মানে আন্দাজমতে দি দিব আৰু আপোনালোকে যিমানখিনি পাৰে মই আন্দাজমতেই দি দিছোঁ হালধি আধা চামুচ দিছোঁ আৰু এয়া দিছোঁ নিমখ একেবাৰে মানে ভাজিখনৰ কাৰণেই দি দিছোঁ এতিয়া এইখিনি ভাল কৰি মিক্স কৰি লওঁ এতিয়া বিলাহীখিনি ভালকৈ সিজি গৈছে ইয়াত দিছেনে তেল ওলাই গৈছে আৰু বিলাহীৰ পৰা এতিয়া ইয়াতে আলুখিনি দি দিম এইখিনি দিছেনে আলুখিনি দি দিছোঁ ইয়াতে এতিয়া এই ভাজিখনত মানে আলু আৰু বিলাহীখিনি যে অলপ টাইম ভাজিব লাগিব মানে অকণমান দেৰি ভাজি পিনে পানী দি নিদিব অলপ টাইম সিজিব দিব তাৰপিছতহে পানী দিব মানে যেতিয়া বিলাহী আৰু আলুৰ মিক্সাৰটো একেলগ হৈ যিটো টেষ্ট ওলাই নহয় ভাজিখন মানে সেইটোতে ভাল হৈ যায় আৰু মানে খাবৰ কাৰণে যদি লগালগ পানী দি দিয়ে তেতিয়া খাবৰ কাৰণে ভাল নহয় কিবা হেৰহেৰীয়া টাইপত হয় মানে খাবলৈ টেষ্টটো নাইকিয়া হৈ যায় অলপ টাইম ভাজিলেহে ভাজিখন খাব ভাল হয় আৰু আৱাজটো শুনিছেনে একদম পূৰা উতলিছে ইয়াত দেখিছেনে পূৰা উতলি আছে এতিয়া ইয়াত মই ঘিউ 1 চামুচ দি দিম ইয়াত দেখিছেনে ঘিউ 1 চামুচ দি দিছোঁ ইয়াত ইভাগো মানে বনাওঁতে প্ৰথম বনাব লওঁতেও তেতিয়াও দিব পাৰে তেতিয়াতকৈ মানে এতিয়া দিলে বেছি টেষ্টটো উঠে পিছত এনেকৈ দি দিলে ভাজিখন বেছি খাবলৈ ভাল হয় আৰু টেষ্টটো বেছি ভাল হয় দেখিছেনে আলুবোৰ এনেকৈ গোটা হৈ আছে এতিয়া পানীখিনি শুকাব দিম যিহেতু আলু সিজিয়ে আছে মানে বেছি দৰে হেৰি কৰিবলৈ দৰকাৰ নাই আৰু সিজাব নালাগে ভাজিব নালাগে মানে মই আলু যিহেতু ভাজিখিনি গ্ৰেভি কৰিম সেইকাৰণে পানীখিনি অলপ দেৰিটো সিজাব লাগিব মানে উতলিবলৈ দিব লাগিব ন তেতিয়াহে হ'ব গ্ৰেভিটো দেখিছেনে এতিয়া আনখন কেৰাহীত এয়া দিছেনে পাতি দিছোঁ ইয়াত গেছত তেল দি দিছোঁ পুৰি বনাবৰ কাৰণে
ভাজিখিনি পূৰা উতলি আছে শুনিছেনে আৱাজটো ব'লকচোন এতিয়া চাওঁ কিমানখিনি পানী শুকাইছে এতিয়া ব'লকচোন ভাজিখন চাওঁ পানী কিমান শুকাইছে এয়া দিছেনে পানী শুকালে বাৰু শুকালে যদিও মানে আৰু অলপমান শুকাব লাগিব এয়া দিছেনে মই গ্ৰেভি কৰিম যিহেতু পানী আৰু অলপমান শুকাব লাগিব আৰু এই ভাজিখিনি বেছিকৈ লৰাব নালাগে বেছিকৈ লৰালে মানে আলুবোৰ ভাগি যাব খাব ভাল নালাগিব মানে এতিয়া ব'লকচোন আকৌ এবাৰ চাওঁ লাষ্ট মানে ভাজি হ'ল চাগে মোৰ মতে এয়া দিছেনে হৈ গ'ল পূৰা গ্ৰেভি হৈ আজি ভাজি পুৰি ভাজি ৰেডি এয়া দিছেনে আজি পুৰি আলু ভাজি ৰেডি এয়া হৈছে পুৰি দুখন লৈছোঁ আৰু এইফালে আছে কোলা বৰা চাউলৰ ভাত মানে মা স্কুললৈ যাওঁতে কোলা বৰা চাউলৰ ভাতে গাখীৰ খাই গৈছিলে যিহেতু মা 7টা বজাত যায় সেইটো কাৰণে মানে মায়ে এনেকৈ বনাই পিনি গাখীৰ সৈতে খাই গ'ল তাৰপিছত এয়া আছে মিঠা বগৰী আচাৰ আৰু এয়া আছে জ্বলা বগৰী আচাৰ এইখিনি মই বনাইছিলোঁ জ্বলা বগৰী আচাৰ এই মিঠা বগৰী আচাৰখিনি আমাৰ ওচৰৰ খুৰী এজনীয়ে দিছিলে মানে আমাক আৰু এয়া আজি মেইন ভাজিখন হৈছে এয়া আলু ভাজিটো দিছেনে একদম ধুনীয়া হৈছে তেন্তে ব'লক দেৰিকৈ নাথাকোঁ খাওঁ কেনেকুৱা হৈছে আপোনালোকক জনাম তেন্তে ব'লক আজি পুৰি আলু ভাজিটো খাওঁ টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে হয়নে পুৰিটো কিন্তু ধুনীয়াকৈ ফুলিছে দেখিছেনে ধুনীয়া হৈছে মছলা লৈছোঁ পৰিয়ে গৈছে এই বগৰী মিঠা আচাৰটো খাবলৈ ভাল হয় মানে যোনে যোনে মিঠাটো খাই ভাল পায় তেওঁলোকে খাব পাৰে মই জ্বলাটো খাই ভাল পাওঁ যে জ্বলাটো লৈছোঁ মিঠাটো লৈছোঁ খাবলৈ বেয়া নহয় ভালে মানে এতিয়া গ্ৰেভি অলপমান লৈছোঁ দেখিছেনে সঁচাকৈয়ে ধুনীয়া হৈছে খাবলৈ আপোনালোকে এনেকৈ বনাই খাই চাবচোন খাবলৈ ভাল লাগে এতিয়া এইটো খাই চাওঁ এতিয়াতো সময় 11টা বাজিলে চাওঁ ভাত খোৱাটো চাগে আজি আমাৰ দেৰি হ'ব তেন্তে মই খাই লওঁ মানে আৰুনো কি হেৰি কৰিব লাগে ন তেন্তে ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ আকৌ নেক্সট ভিডিঅ'ত লগ পাম ব্লগত লগ পাম আজিলৈ আহিছোঁ বাই বাই